हेलो फ्रेंड्स আজি আপোনালোকৰ বাবে আৰু এটা নতুন ভিডিঅ' লৈ আহিছো ছাগলী ফাৰ্মৰ লগত জড়িত আজিৰ ভিডিঅ'টোত আপোনালোকে এটা নতুন ব্ৰিডৰ ছাগলী দেখিব পাব আৰু এই ব্ৰিডটো হৈছে আপোনাৰ জাখৰানা এই ব্ৰিডৰ ভিডিঅ' মই আগতে বনোৱা নাই মই আগতে বিটেল বা চিৰহিয়ে বনাইছো এইটো ব্ৰিডৰ ভিডিঅ' এতিয়ালৈ মই বনোৱা নাই প্ৰথম হয় তো এই ব্ৰিডৰ ছাগলীবোৰ আপোনাৰ বিটেল চিৰহিৰ দৰে হয় কিন্তু ইয়াৰ ধৰিব পাৰি কেনেকৈ ধৰক ইয়াৰ কাণবিলাক বহুত ছুটি হয় বা কাণখনত আপোনাৰ হোৱাইট স্পটেড আহে তো এটাৰ মানে হেনেকৈ চিনাক্ত কৰিব পাৰি যে এটো জাখৰানা ব্ৰিড হয় আৰু বাকি আপোনাৰ ব্ল্যাক কালাৰত বেছিকৈ আহে ছাগলীটো আৰু বাকি আপোনাৰ গাখীৰো যথেষ্ট পৰিমাণ আপোনাৰ বাৰবাৰীৰ নিচিনাই হয় গাখীৰৰ পৰিমাণটো অলপ বেছি হয় ইহঁতৰ আৰু পোৱালিবিলাক হেলদি হয় আৰু দুটা পোৱালি দিয়ে মানে আমাৰ বিটেল ছাগলীৰ দৰে নহয় যে এটা পোৱালি দিয়ে এটো ছাগলী আপোনাৰ দুটা পোৱালিয়ে দিয়ে তো হেতু এটা ভাল আপোনাৰ এইখিনি ছাগলী বৰ্তমান আপোনাৰ ৰাজস্থানতে আছে আৰু ছাগলীখিনিয়ে আপোনাৰ গুৱাহাটীৰ দেবব্ৰত সৰকাৰ তেখেতে কিনিছে আৰু দেবব্ৰত দা বৰ্তমান ৰাজস্থানতে আছে তো দুদিন বা তিনি দিনৰ ভিতৰত তেখেতে আহিব বৰ্তমান তেখেতৰ গাড়ী ঠিক হোৱা নাই তো গাড়ী ঠিক হলে তেখেতে ৰাজস্থানৰ পৰা ওলাব তো যদি কোনোবাই ধৰক এই ব্ৰিডৰ ছাগলী ল'ব খোজে জাখৰানা ব্ৰিডৰ তো তেখেতৰ লগত যোগাযোগ কৰিব পাৰিব আৰু প্ৰাইস ৰেঞ্জটো কিমান মান আহে তো তেখেতৰ লগত যোগাযোগ কৰিলে আপোনালোকে সকলোবোৰ তথ্য পাই যাব প্ৰাইস ৰেঞ্জৰ কথাটো মোক কোৱা নাই তেখেতে তো প্ৰাইজৰ কথাটো তেখেতৰ লগত আপোনালোকে কথা পাতি ল'ব আৰু পেমেন্টটো কেনেকৈ কৰিব লাগিব তো হেতু কথা পাতি ল'ব আৰু যেহেতু তেখেতে নিজাকৈ গাড়ী লৈ আহিব তো আপোনালোকে যদি ধৰক নলবাৰী বা বৰপেটাত ছাগলী নমাব খোজে তো আপোনালোকে ছাগলী নমাব পাৰিব যোনদিনা মালটো আহে সিদিনাই নমাব পাৰিব তো তেখেতৰ লগত যোগাযোগ কৰিলে সকলোবোৰ তথ্য পাব তো যদি ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেনেহলে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে মোৰ বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰিলে আপোনালোকে নটিফিকেশ্যনবোৰ পাই থাকে তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ